ভূমাফিয়া মাটির দালালক পুনৰ কঠোৰ সকিয়নি মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার স্বইচ্ছায় যদি গৰাকীয়ে ভূমি বিক্ৰী কৰে সেই ক্ষেত্ৰত কোনো বাধা নাই যদিও দুষ্ট চক্ৰই ভূমি জালিয়াতি কৰিলে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব চৰকাৰে গুৱাহাটীৰ ভূমি জালিয়াতিৰ বিৰুদ্ধে অভিযান অব্যাহত ৰখাৰ সময়তে ভূমাফিয়া দালালক পুনৰ সকিয়নি প্ৰদান কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিত ৰাজচক্ৰতে গুৱাহাটীৰ দৰে অভিযান চলিব বুলি পলাকবাৰীত অনুষ্ঠিত বিকশিত ভাৰত সংকল্প যাত্ৰাৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰি উল্লেখ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কোনোবাই যদি ভুৱা নাম অন্তৰ্ভুক্ত কৰি মাটি বিক্ৰী কৰে তেন্তে যাৱতীয় সকলো ব্যৱস্থা গ্ৰহণ কৰিব চৰকাৰে চক যদি কোনোবাই নিজে বিক্ৰী কৰিছে তো মই একো ক'ব নোৱাৰোঁ কিন্তু যদি ডুপ্লিকেচি হৈছে তাৰ আমি ব্যৱস্থা লৈ আছোঁ গুৱাহাটীত আমি আৰম্ভ কৰিছোঁ আৰু প্ৰত্যেকটো ৰেভিনিউ চাৰ্কুলতে আমি আৰম্ভ কৰিম যদি ডুপ্লিকেট কাৰোবাৰ নাম ভুৱা কৰি কিবা কৰি কৰিছে তাৰ গোটেই ব্যৱস্থা হ'ব ভূমাফিয়া মাটিৰ দালালক মুখ্যমন্ত্ৰীগৰাকীয়ে সকিয়নি প্ৰদান কৰাৰ সমন্তৰাল কৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তত চলি আছে অভিযান যোগীখোপাত মাটিৰ দালালৰ বিৰুদ্ধে এক অভিযান চলায় আৰক্ষীয়ে বৈতাবাৰী ৰাজচক্ৰৰ লাটমণ্ডল শামসুল হক তালুকদাৰ আৰু মাটিৰ দালাল আনোৱাৰ হুছেইনক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে এগৰাকী মহিলাৰ 5 বিঘা ভূমি জালিয়াতিৰে আন এগৰাকী মহিলাৰ নামত নামজাৰি কৰাৰ অভিযোগত দুয়োকে গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে বিগত সময়ছোৱাত বিভিন্ন প্ৰান্তত ভূমি জালিয়াতিকে ধৰি বিভিন্ন দুৰ্নীতিৰে মাটি বিক্ৰী কৰি আহিছিল দালাল চক্ৰই সেয়েহে বৰ্তমান অধিক কঠোৰ হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ব্যুৰো ৰিপৰ্ট এনবি নিউজ ভূমাফিয়া মাটিৰ দালালক পুনৰ কঠোৰ সকিয়নি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ স্বইচ্ছাই যদি গৰাকীয়ে ভূমি বিক্ৰী কৰে সেই ক্ষেত্ৰত কোনো বাধা নাই যদিও দুষ্ট চক্ৰই ভূমি জালিয়াতি কৰিলে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব চৰকাৰে গুৱাহাটীৰ ভূমি জালিয়াতিৰ বিৰুদ্ধে অভিযান অব্যাহত ৰখাৰ সময়তে ভূমাফিয়া দালালক পুনৰ সকিয়নি প্ৰদান কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিত ৰাজচক্ৰতে গুৱাহাটীৰ দৰে অভিযান চলিব বুলি পলাকবাৰীত অনুষ্ঠিত বিকশিত ভাৰত সংকল্প যাত্ৰাৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰি উল্লেখ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কোনোবাই যদি ভুৱা নাম অন্তৰ্ভুক্ত কৰি মাটি বিক্ৰী কৰে তেন্তে যাৱতীয় সকলো ব্যৱস্থা গ্ৰহণ কৰিব চৰকাৰে চক যদি কোনোবাই নিজে বিক্ৰী কৰিছে তো মই একো ক'ব নোৱাৰোঁ কিন্তু যদি ডুপ্লিকেচি হৈছে তাৰ আমি ব্যৱস্থা লৈ আছোঁ গুৱাহাটীত আমি আৰম্ভ কৰিছোঁ আৰু প্ৰত্যেকটো ৰেভিনিউ চাৰ্কুলতে আমি আৰম্ভ কৰিম যদি ডুপ্লিকেট কাৰোবাৰ নাম ভুৱা কৰি কিবা কৰি কৰিছে তাৰ গোটেই ব্যৱস্থা হ'ব ভূমাফিয়া মাটিৰ দালালক মুখ্যমন্ত্ৰীগৰাকীয়ে সকিয়নি প্ৰদান কৰাৰ সমন্তৰাল কৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তত চলি আছে অভিযান যোগীখোপাত মাটিৰ দালালৰ বিৰুদ্ধে এক অভিযান চলায় আৰক্ষীয়ে বৈতাবাৰী ৰাজচক্ৰৰ লাটমণ্ডল শামসুল হক তালুকদাৰ আৰু মাটিৰ দালাল আনোৱাৰ হুছেইনক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে এগৰাকী মহিলাৰ 5 বিঘা ভূমি জালিয়াতিৰে আন এগৰাকী মহিলাৰ নামত নামজাৰি কৰাৰ অভিযোগত দুয়োকে গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে বিগত সময়ছোৱাত বিভিন্ন প্ৰান্তত ভূমি জালিয়াতিকে ধৰি বিভিন্ন দুৰ্নীতিৰে মাটি বিক্ৰী কৰি আহিছিল দালাল চক্ৰই সেয়েহে বৰ্তমান অধিক কঠোৰ হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ব্যুৰো ৰিপৰ্ট এনবি নিউজ এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা।